সঁচাকৈয়ে ছাত্ৰ ছাত্ৰীসকল বা তোমালোক সকলোৰে কাৰণে এইটো অকণমান অকণমান বুলি কৈছোৱে মই, কিন্তু সঁচাকৈ ডাঙৰ বেয়া খবৰ এইটো। আৰু এই খবৰটো আচলতে মই এইমাত্ৰই পালো, নিউজত চালো মই, য'ত কৈ আছে যে মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী যিমানবোৰ ছাত্ৰ ছাত্ৰী এইবাৰ পৰীক্ষা দিলেহেঁতেন, সেই পৰীক্ষা যিহেতু কেঞ্চেল হৈছে, বাতিল হৈছে, সেই পৰীক্ষাবোৰ বা সেই পৰীক্ষাবোৰৰ বেলেগ ধৰণে ইভেলুৱেশ্যন হ'ব। আৰু কেনেধৰণে ইভেলুৱেশ্যন হ'ব ইতিমধ্যে তোমাক সকলোৱে গমে পাইছা যে স্কুলৰ সেই পৰীক্ষাৰ মাৰ্কছবোৰ বিচাৰিছে কাউন্সিল আৰু সেবাই, আৰু সেই মাৰ্কছবোৰৰ ওপৰত ভিত্তি কৰি বিশেষকৈ হায়াৰ ছেকেণ্ডেৰীৰ যিমানবোৰ ছাত্ৰ ছাত্ৰী আছে সকলোৰে মেট্ৰিকৰ ডকুমেণ্টছ, মেট্ৰিকৰ মাৰ্কশ্বীট বিচাৰিছে, আৰু কলেজত বা হায়াৰ ছেকেণ্ডেৰী স্কুলত যিমানবোৰ পৰীক্ষা হৈছিলে সেই পৰীক্ষাবোৰৰ মাৰ্কছ বিচাৰিছে, আৰু এফালে মেট্ৰিকৰ ক্লাছ নাইনৰ পৰা আৰম্ভ কৰি গোটেইবোৰ ইউনিট টেষ্ট হওক বা এনুৱেল পৰীক্ষা, এনেকুৱা ধৰণৰ বিভিন্ন পৰীক্ষাৰ মাৰ্কছ বিচাৰিছে। আৰু ছাত্ৰ ছাত্ৰীসকলে মনতে বা তোমালোকে মনতে ভাবি আছিলা যে যি নহওক কেলে অন্তত ৰিজাল্ট এটা ওলাব, কিন্তু অতিকৈ দুখ লগা বিষয় হৈছে যে এইবাৰ যিটো ৰিজাল্ট ওলাবলৈ গৈ আছে তোমালোক সকলোবোৰ ছাত্ৰ ছাত্ৰীৰে এই ৰিজাল্টটোত কোনো ডিভিজন নাথাকিব, লেটাৰ মাৰ্কছ নাথাকিব। সঁচাকৈ বৰ দুখ লাগিছে মোৰ কথাটো শুনিও, কাৰণ তোমালোকৰ মাজৰ যিমানবোৰ ভাল ভাল ষ্টুডেণ্ট আছা সকলোৱে আশা কৰি আছিলা আৰু গোটেই বছৰ জুৰি তোমালোকে কষ্ট কৰিছিলা। যদি এইটো সঁচাকৈ হ'বলগীয়া হয়, নিউজত অৱশ্যে পাইছো কাৰণে তোমালোকক মই জনাইছো, কিন্তু কথাটো হৈছে কি যে এইটো যদি সঁচাকৈ হ'বলগীয়া হয় তেনেহ'লে সেই মাৰ্কশ্বীটখনত কেনেকে মাৰ্কছবোৰ পুট আপ কৰিব বা কেনেধৰণে ফাৰ্ডাৰ ৰেগুলেশ্যন কৰিব, যদি ডিভিজনে নাথাকে, ৰেংক যদি নাথাকে, হয়তো গ্ৰেডিং ছিষ্টেম এটা হ'ব পাৰে যে এ গ্ৰেড বা বি গ্ৰেড বা চি গ্ৰেড বা ডি গ্ৰেড, তেনেকুৱা ধৰণৰ কিবা গ্ৰেডিং ছিষ্টেমত হয়তো তোমালোকক পাছ কৰাই দিব পাৰে। তাৰমানে মূল কথাটো এইটোৱেই যে তোমালোক সকলোৰে পাছ কৰাৰ সম্ভাৱনা আছে, আৰু এই যে সকলোবোৰ ষ্টুডেণ্ট পাছ কৰিবা তোমালোক, ইয়াত কোনো ষ্টুডেণ্টৰে কোনে কোনে তোমালোকৰ মাজৰে কোনে কোনে কি কি ডিভিজন পাইছা বা কি কি ছাবজেক্টত লেটাৰ মাৰ্কছ পাবা বা পাইছা সেইটোৰ বিষয়ে মাৰ্কশ্বীটখনত একো উল্লেখ নাথাকে। পুৰণা যদি মাৰ্কশ্বীট তোমালোকে চোৱা তাত গম পাবা যে কোনোবা এজন ষ্টুডেণ্টে যদি ডিষ্টিংচন পায় মেট্ৰিকৰ, মই কথা এটা উদাহৰণ মই দিছো দেই, তেনেহলে তেওঁৰ টোটেল মাৰ্কছটোৰ কাষত ডি এটা লিখা থাকে, তাৰমানে ডিষ্টিংচন। যদি এজন ষ্টুডেণ্টে ষ্টাৰ মাৰ্ক পায় তেনেহলে এটা ষ্টাৰ উল্লেখ থাকে, যদি কোনোবা এটা ছাবজেক্টত লেটাৰ পায় তেনেহলে এল বুলি উল্লেখ থাকে। গতিকে মাৰ্কছ যিমানেই নিদিয়ক কেলে সেৱা আৰু কাউন্সিলে, তাৰমানে মেট্ৰিকৰ ষ্টুডেণ্টখিনিয়ে তোমালোকে যিমানেই মাৰ্কছ নোপোৱা কেলে আৰু হায়াৰ ছেকেণ্ডেৰী ষ্টুডেণ্ট তোমালোকে যিমানেই মাৰ্কছ নোপোৱা কেলে, সেই মাৰ্কশ্বীটখনত মাৰ্কছবোৰ থাকিব ঠিকেই, কিন্তু তাত কোনো ডিষ্টিংচন বা ষ্টাৰ বা কোনো লেটাৰ তেনেকুৱা ধৰণৰ একো বিশেষ কথা উল্লেখ নাথাকে। গতিকে চাওঁ, দেখা যাওক পৰিৱেশে কি কয়, পৰিস্থিতি কি কয়, আশা কৰোঁ এইটো যাতে নহয়, কিন্তু যদি হ'বলগীয়া হয় তেনেহ'লে অলপমান দুখ লগাৰ বিষয়। নতুন কিবা ইনফৰমেশ্যন পালে তোমালোকক মই অতি সোনকালে অৱগত কৰামেই, তেতিয়ালৈকে মোক বিদায় দিয়া, ধন্যবাদ।